পুনৰ গৃহ নিৰ্মাণৰ অভিযোগ অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে সিবিআই তদন্তৰ অনুমোদন জাৰি নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান কেজৰিৱালৰ নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পুনৰ আপৰ সভাপতি তথা দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে সৰব হৈছে কেন্দ্ৰ শেহতীয়াকৈ দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালৰ বিৰুদ্ধে চৰকাৰী আৱাস নিৰ্মাণৰ নামত বৃহৎ অনিয়মৰ অভিযোগ উত্থাপন হৈছে এই সন্দৰ্ভত বিজেপি নেতা কপিল মিশ্ৰই 101 পোষ্ট দিয়া পৰিলক্ষিত হৈছে এই পোষ্টত কপিল মিশ্ৰই মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে অবৈধভাৱে নিজৰ গৃহ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে এই সন্দৰ্ভত চিবিআই তদন্ত আৰম্ভ হোৱাৰ কথা উল্লেখ কৰা হৈছে ইয়াৰ পাছতেই তীব্ৰ বিতৰ্কৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ৰাজনৈতিক মহলত এই সন্দৰ্ভত অরবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমি পাৰ্টীয়ে উল্লেখ কৰিছে যে বিজেপিয়ে আম আদমি পাৰ্টীক ধ্বংস কৰাৰ পূৰ্ণ চেষ্টা কৰিছে দলটোৱে উল্লেখ কৰিছে যে সমগ্ৰ দেশত একমাত্ৰ আম আদমি পাৰ্টী এনে এটা দল যিটো দলে উন্নত শিক্ষাৰ লগতে স্বাস্থ্যৰ ক্ষেত্ৰত উৎকৃষ্ট প্ৰদৰ্শন কৰি জনতাৰ ভোট বিচাৰিছে কিন্তু বিজেপি দলে এনেধৰণৰ উন্নয়নৰ সলনি ধৰ্ম ৰাজনীতিকহে অধিক গুৰুত্ব আৰোপ কৰি আহিছে তেনেক্ষেত্ৰত দিল্লী চৰকাৰৰ উন্নয়নমূলক কাম কাজে ধৰ্মীয় ৰাজনীতিক নিষেধ কৰাৰ আশংকা অধিক সেয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে বিজেপি চৰকাৰে ভুৱা গোচৰত তদন্তকাৰী সংস্থা মোতায়ন কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে আম আদমি পাৰ্টীয়ে উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ পূৰ্বে অরবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ আশংকা কৰিছে একাংশই কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল ইয়াৰ পূৰ্বেও গৃহ নিৰ্মাণৰ কেলেংকাৰী নামত চিবিআই তদন্ত কৰা দেখা গৈছিল অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে কিন্তু এই তদন্তত কোনো এটা গোচৰ প্ৰমাণিত নহ'ল এতিয়া পুনৰ একে অভিযোগ কেজৰিৱালৰ বিৰুদ্ধে এই ক্ষেত্ৰত অরবিন্দ কেজৰিৱালে এই অভিযোগক সম্পূৰ্ণ ভুৱা বুলি উল্লেখ কৰিছে যদিও এই তদন্তক সম্পূৰ্ণ সহযোগ প্ৰদান কৰিব বুলি উল্লেখ কৰিছে কেজৰিৱালে লগতে পূৰ্বৰ দৰে তেওঁ এই তদন্তত কোনো ধৰণৰ অনিয়ম পোহৰলৈ নাহে বুলিও দৃঢ় বিশ্বাসী তদুপৰি এয়া কেৱল নিৰ্বাচনৰ পূৰ্বে বিৰোধীক দুৰ্বল কৰাৰ এক ষড়যন্ত্ৰ বুলিও উল্লেখ কৰিছে একাংশই অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে উত্থাপন হোৱা এই অভিযোগ 100% মিছা প্ৰমাণিত হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে